बंधन के मुटियारा बटोला बन के बारिश है मेरे टन्ना दे विच पिपल पत्तियां पाई चूड़ा के मेरे दिल के लिफाफे में तेरा खत है जानिया ना चीज ने कैसे पाली जन्नत ये जानिया में बंधन के मुटियारा। প্রতি বছৰৰ দৰে ছয়দৰ মহাবিদ্যালয়ৰ এই বছৰো সৰস্বতী সভাক অনুষ্ঠিত কৰা হৈছে। সৰস্বতী সভাক ছাত্ৰকতা সভাৰ উদ্যোগত এই অনুষ্ঠিত কৰা হৈছে। পূৰ্বৰ দৰে সুন্দৰভাৱে অনুষ্ঠিত হ'ল। লগতে আজি ছয়দৰ মহাবিদ্যালয়ৰ 19-22 বৰ্ষৰ যিখন আলোচনী আছিল সেই আলোচনীখন উন্মোচন কৰা হ'ল এটা পবিত্ৰ দিনত। লগতে আমাৰ যিখন ছয়দৰ কলেজ 1967 চনৰ অৰ্থাৎ আজি দিনতে প্ৰতিষ্ঠা লাভ কৰিছিল সেই প্ৰতিষ্ঠা দিৱস উপলক্ষে আজি প্ৰথম কাৰ্যসূচী পতাকাতোলন ইতিমধ্যে সমাপ্ত হৈ গ'ল আৰু তাৰ পিছতে আমাৰ আলোচনী উন্মোচন হ'ল। আলোচনী উন্মোচন হোৱাৰ পাছতে আমাৰ সৰস্বতী সভাক পূর্ণাঙ্গ গতিত অনুষ্ঠিত হল আর এটা প্রায় সফল সমাপ্তি বলে আমি ঘোষণা করব পো। যেনে ধরনের আমি আয়োজন করেছিল সেই সফল সমাপ্তির আমার এই ছয়দৰ মহাবিদ্যালয় যখন সরস্বতী সভাভাগ সেই সভাভাগে একটা পূর্ণাঙ্গ রূপ পাইছিলে আর সেই পূর্ণাঙ্গ রূপ লাভ করার পছতে আমি একটা ভাল ফলাফল পাবলে সক্ষম হলো। যিখিনি স্টুডেন্ট আহিছে স্টুডেন্টখিনিপা আমি একটা ভাল মত পাবলে সক্ষম হয়েছো। যেধরণে আশা করেছিল বরষুণের জহত কিছু বাধা বিঘিনি সংঘটিত হয়েছিল যদিও বর্তমান এতিয়া বরষুণ এরলে আর সকলে সুন্দরভাবে খাওয়া বা করার বাগদেবী সেবা করে এটা ঘর মা যাবলে ওলাইছে। मेरा नाम पूजा कुमारी, मैं सैदवार कॉलेज की असिस्टेंट जनरल सेक्रेटरी हूँ। सबसे पहले मैं सभी दर्शकों को अपने तरफ से सरस्वती पूजा की बहुत सारी हार्दिक शुभकामनाएं देती हूँ। साथ में ये आशा करती हूँ कि सबने कोरोना के प्रोटोकॉल्स को मानते हुए इस पूजा को अच्छे से देखा मनाया। और आज जैसे कि हमने अपने कॉलेज में सैदवार कॉलेज में सरस्वती पूजा आयोजन किया है, इसमें सभी बाहर के भी बच्चे हमारे कॉलेज के भी बहुत सारे बच्चे आए हैं। लगभग 3000 से ज़्यादा बच्चे आए और हम सब ने बहुत अच्छे से इस पूजा को अच्छे से किया। साथ में ये आशा करते हैं कि नेक्स्ट टाइम हम इससे भी और अच्छे से मतलब सरस्वती पूजा मना सके, क्योंकि अभी कोरोना का टाइम है तो कुछ SOP हमें फॉलो करना पड़ा। थैंक यू।
आसमान में दाग तू चांद सा मंडन के मुटियाराया मटोला बनके बारिश है मेरे तू मैं तुमको ही तू राग सा टन्ना दे विच पिपल पत्तियां पाई चूड़ा के मेरे दिल के लिफाफे में तेरा खत है जानिया ना चीज ने कैसे पाली जन्नत ये जानिया যিটো বাধা বিঘিনি সত্ত্বেও হিল্লোল ভাঙি আহিছে আজি ল'ৰা ছোৱালী সৰস্বতী পূজাৰ উদ্দেশ্যে আৰু ক'ভিডৰ মাজতো ল'ৰা ছোৱালীৰ উৎসাহ যথেষ্ট দেখা গৈছে প্ৰায় 3000 ল'ৰা ছোৱালী এইবাৰ সমবেত হৈছে আৰু এতিয়াও আমাৰ চলি আছে জলযোগৰ ব্যৱস্থা ল'ৰা ছোৱালী চাৰিওফালে এতিয়াও আমাৰ ইয়াত বিৰাজমান গতিকে আমি এইবাৰ মহাবিদ্যালয়খনে এটা সফলভাৱে সৰস্বতী পূজা উদযাপন কৰিব পাৰিছোঁ বুলি ভাবিছোঁ এই বছৰো ক'ভিডৰ পৰা যিহেতু চৰকাৰে আমাক সৰস্বতী পূজা পাতিবৰ কাৰণে অনুমতি প্ৰদান কৰিলে সেইলৈ আমি যথেষ্ট সুখী হৈছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজতো উৎসাহ দেখা গৈছে আমাৰ চৈদোৱা মহাবিদ্যালয়ত পৰম্পৰাগতভাৱে ইয়াত আজিৰ দিনটোতে আমাৰ কলেজ মহাবিদ্যালয়খন প্ৰতিষ্ঠাও হৈছিলে আৰু সেই অনুসাৰে আমি তেতিয়াৰ পৰা প্ৰত্যেক বছৰে পাতি অহা হৈছে ইয়াত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আজি অংশগ্ৰহণ কৰিছে আৰু বতৰে কিছু বিধি পথালি দিছে যদিও সিমান ছাত্ৰ ছাত্ৰীসকলৰ উৎসাহ ম্লান কৰিব পৰা নাই এতিয়াও আমাৰ ছাত্ৰ ছাত্ৰীসকলে মহাবিদ্যালয়ৰ চাৰিওকাষে আনন্দ কৰি আছে বিভিন্ন ধৰণৰ খোৱা বোৱাও কৰিছে আমি প্ৰত্যেক ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ কাৰণে তেওঁলোকক লঘু আহাৰৰ ব্যৱস্থা কৰিছোঁ প্ৰসাদৰ ব্যৱস্থা কৰিছোঁ গতিকে এইখিনি গোটেইখিনি খুব সুকলমে আজি পাৰ হৈছে গতিকে ইয়াতে আমি সৰস্বতী পূজাৰ উদযাপনটো সফলভাৱে কৰিব পাৰিছোঁ বুলি ভাবিছোঁ আৰু तू आसमान में दाग तू चांद सा मंडने
ভাঙি